সকলকে পুনৰবাৰ আমাৰ ইউটিউব চেনেল দ্য লাৰ্ণিং টিলৈ স্বাগতম জনাইছোঁ। আপোনালোকে অলৰেডি গম পাইছে 20 ছেপ্টেম্বৰ আসাম পুলিচৰ যি এছআই এক্সাম, সেই এক্সামটো অলৰেডি পেপাৰ লীক হোৱাৰ কাৰণে সেই এক্সামটো পষ্টপ'ন কৰা হৈছে। চ' পিছৰ পৰ্যায়ত সেই এক্সামটো আকৌ অনুষ্ঠিত হ'ব। গতিকে সেই এক্সামত অহা কেইটামান জি কে কুৱেশ্যন মই ছ'চিয়েল মিডিয়াত পাইছিলোঁ, সেই কুৱেশ্যনকেইটাৰ এনচাৰ মই আজি দিবলৈ চেষ্টা কৰিম। চ' তাৰ এটা কুৱেশ্যন আছিলে, প্ৰথম কুৱেশ্যনটো পাইছোঁ যে প্ৰেজেণ্ট গভৰ্ণৰ অফ RBI। চ' এইটো বহুত কমন কুৱেশ্যন। চ' প্ৰেজেণ্ট গভৰ্ণৰ অফ RBI হৈছে শক্তিকান্ত দাস, আৰু তেওঁ হৈছে 25th গভৰ্ণৰ, আৰু ডিচেম্বৰ 12, 2018ৰ পৰাই গভৰ্ণৰ হিচাপে কাম কৰি আছে। নেক্সট কুৱেশ্যন আছিলে বাৰ্থ প্লেচ অফ গুৰু নানক। চ' বাৰ্থ প্লেচ অফ গুৰু নানক হৈছে নানকানা চাহিব ইন পাকিস্তান। এই গুৰু নানকৰ জন্ম হৈছিলে 15 এপ্ৰিল 1469। গুৰু নানক আছিল ফাৰ্ষ্ট গুৰু অফ শিখ। কুৱেশ্যন আছিল গ্ৰীণলেণ্ড আণ্ডাৰ, গ্ৰীণলেণ্ড কাৰ আণ্ডাৰত আছিলে। চ' দিছ গ্ৰীণলেণ্ড ইজ এন অট'নমাছ টেৰিটৰী উইদিন দ্য কিংডম অফ ডেনমাৰ্ক। নেক্সট কুৱেশ্যন, হাউ মেনি চিলড্ৰেন বৰ্ণ বিটুইন 2019 and 2020 ইন ইণ্ডিয়া? চ' দিছ কুৱেশ্যন এনচাৰ ইজ 67,385। চ' ইয়াৰ অপশ্যনকেইটা নাই, চ' অপশ্যনকেইটাৰ ওপৰত ই ডিপেণ্ড কৰিব। নেক্সট কুৱেশ্যন, অশোকা বিলং টু হুইচ ডাইনেষ্টি? চ' দিছ এনচাৰ ইজ অশোকা বিলংছ টু মাৰিয়ান ডাইনেষ্টি, এণ্ড হি ৱাজ দ্য থাৰ্ড এম্পেয়ৰ অফ দ্য মাৰিয়ান ডাইনেষ্টি, সন্ত অফ বিন্দুচৰা। নেক্সট কুৱেশ্যন আছিলে হু ক্ৰিয়েটেড বৰফুকন? চ' এইটো বহুত কমন কুৱেশ্যন। চ' ইয়াৰ এনচাৰ হৈছে প্ৰতাপ সিংহা। ইট ৱাজ দ্য প্ৰতাপ সিংহা হু ক্ৰিয়েটেড দ্য অফিচেছ অফ বৰফুকন এণ্ড বৰবৰুৱা ইন এডিশ্যন টু দ্য এক্সিষ্টিং অফিচেছ অফ বুঢ়াগোহাঁইন, বৰগোহাঁইন এণ্ড বৰপাত্ৰগোহাঁইন। কুৱেশ্যন, হাউ মেনি ইউনিয়ন টেৰিটৰী আৰ দেয়াৰ ইন ইণ্ডিয়া? চ' দিছ এনচাৰ ইজ 8। টেৰিটৰী আৰ আণ্ডামান এণ্ড নিকোবৰ আইলেণ্ড, চণ্ডীগড়, দাদৰা এণ্ড নগৰ হাভেলি এণ্ড ডিমান এণ্ড ডিউ, নেশ্যনেল কেপিটেল টেৰিটৰী অফ দেলহি, জম্মু এণ্ড কাশ্মীৰ, লক্ষাদ্বীপ, লাডাখ এণ্ড পুডুচেৰী। খেলো ইণ্ডিয়া ইউথ গেম এজ লিমিট, তাৰ এজ লিমিটটো আছিল 17ৰ পৰা 21। নেক্সট কুৱেশ্যনটো আছিল ফাৰ্ষ্ট ভাইচ চেঞ্চেলৰ অফ গুৱাহাটী ইউনিভাৰ্চিটি। চ' এইটো বহুত কমন কুৱেশ্যন, প্ৰায় এক্সামতে আহি থাকে। চ' ইয়াৰ এনচাৰটো হৈছে কে হেণ্ডিক। কুৱেশ্যন, ৰুক্মিণী বিলং ফ্ৰম? চ' ৰুক্মিণী বিলং ফ্ৰম বিধৰ্ভা, চি ৱাজ বৰ্ণ ইন বিধৰ্ভা, নাও ইন মহাৰাষ্ট্ৰ। কুৱেশ্যন, জাতকা টেলছ ৰিলেট টু? চ' দিছ এনচাৰ ইজ জাতকা টেলছ ৰিলেট টু বুদ্ধিজম। ইজ জাতকা টেলছ ইজ দ্য এক্সট্ৰিমলি পপুলাৰ ষ্টৰি অফ ফৰ্মাৰ লাইফছ অফ দ্য বুদ্ধা। নেক্সট কুৱেশ্যন, প্ৰেজেণ্ট আৰ্মি চিফ? চ' প্ৰেজেণ্ট আৰ্মি চিফ হৈছে জেনেৰেল মনোজ মুকুণ্ড নাৰভানে, and he took over the chief of army staff succeeding general bipin rawat. Still, how many chess grandmaster are in india? Eto ta kind of affairs question. So this answer is 64. What is mixed economy? Eto ta common question. So mixed economy hoise private enterprise with a public enterprise. Still, andhra pradesh octopus related to? So octopus, it is an elite counter terrorism point unit of Andhra Pradesh police in the next Rotang Pass rename as ei Rotang Pass to kar name rename kara hoisile arthat ei question to ahisil je Rotang Pass to kunjon prime minister name re rename kara hoisil yar answer to hoise Atal Bihari Vajpayee and the renaming of the tunnel take place on December 25, 2019 বাজপেয়ীজ 95th বাৰ্থ এনিভাৰ্চাৰিজ। কুৱেশ্যনটো আছিল হাউ মেনি ছিট ৰিজাৰ্ভ ফৰ এছ চি এছ টি ইন ৰাজ্যসভা? একচুৱেলি ইয়াৰ এনচাৰটো নান হ'ব, যিহেতু ৰাজ্যসভাত এছ টি এছ চিৰ কাৰণে কোনো ছিট ৰিজাৰ্ভ নাথাকে। নেক্সট, ফ'ৰ্থ পিলাৰ অফ কুটুব মিনাৰ বুইল বাই? চ' ইয়াৰ এনচাৰ হৈছে ফিৰোজ শ্বাহ তুগলক। নেক্সট কুৱেশ্যন, লৰ্ড কৃষ্ণা এটেক টু হুইচ কিং অফ আছাম? কৃষ্ণা এটেক বানাসুৰা। Battle was fought after the kidnapping of Aniruddha, grandson of Lord Krishna. Majuli was settled between? The Treaty of Majuli Karkar Majot hoisile. Answer to hoise Kush King Naronarayan and the Ahum King Sukamfa. Aru ei treaty hoisil 1563. Next, Article 19 related to?
सो ये क्वेश्चन तो चारिटा ऑप्शन आसिले और हे चारिटा ऑप्शन कौन तो नहय हेतु बासिबोले दिसिले। सो अकॉर्डिंग टू आर्टिकल 19 ऑल सिटीजन शैल हैव द राइट टू फ्रीडम ऑफ स्पीच एंड एक्सप्रेशन टू असेंबल पीसफुली एंड विदाउट आर्म्स टू फॉर्म एसोसिएशन और यूनियंस टू मूव फ्रीली थ्रू आउट द टेरिटरी ऑफ इंडिया टू प्रैक्टिस एनी प्रोफेशन टू रिसाइड एंड सेटल इन एनी पार्ट ऑफ टेरिटरी ऑफ इंडिया। सो यार चारिटा ऑप्शन आसिल तारे जीटू नहय हेतु बासी उलियाबो दिसिले जेहेतु यात ऑप्शन केटा नाय सो करेक्टली कब परा ना जाय। नेक्स्ट प्रीएम्बल ऑफ इंडियन कॉन्स्टिट्यूशन मॉडिफाइड अंडर हुईच एमेंडमेंट्स एन्सार इज 42nd एमेंडमेंट्स एंड दिस एमेंडमेंट चेंज द डेस्क्रिप्शन ऑफ इंडिया फ्रॉम ए सोवरेन डेमोक्रेटिक रिपब्लिक टू ए सोवरेन सोशलिस्ट सेकुलर डेमोक्रेटिक रिपब्लिक एंड ऑल्सो चेंज द वर्ड्स यूनिटी ऑफ द नेशन टू यूनिटी एंड इंटीग्रेशन ऑफ द नेशन एंड डेस्ट लाइन इज इन। सो यार डेस्ट लाइन इज द मेजर पार्ट ऑफ द साउथ चाइना सी। मैं जीकटा क्वेश्चन पाल तार दुए क्वेश्चन एन्सार कर दिया हुआ ना जीतु तार ऑप्शन कईटा इत ना गति के करेक्टलि एन्सार कईटा कब पर ना जाए गति के आपलोल जो एग्जाम एग्जाम अह विभिन्न क्वेश्चन समूह जो आपलोर मन आसे कमेन्ट बक्स सेक्शन में सही समूह एन्सार पिछर पर्यात आम आलोचना करम। भिडिओटर शेष लेकिन चारे अशेष धन्यवाद और चेनेल तो जो प्रथम बारे कई से चेनेल तो सबसक्राइब कर और काशते थका बेल आइकन तो दबाई दी जाते आम भविष्य आगे सको समय भिडिओ नोटिफिकेशन आगतिया पाए।